হেল্ল' ষ্টুডেণ্টছ মই আজি তোমালোকক বিশেষ্ব পদৰ বিষয়ে ক'ম তোমালোকে ভালকৈ শুনিবা বিশেষ্ব পদৰ সূত্ৰটো হ'ল যি পদে কোনো নাম বুজায় সেই পদক বিশেষ্ব পদ বুলি তাৰমানে আমি বিভিন্ন ধৰণৰ নাম বুজোৱা শব্দবোৰকে বিশেশ্ব পদ বুলি ক'ব পাৰোঁ এতিয়া বিশেশ্ব পদ হ'ল তোমাৰ পাঁচ প্ৰকাৰৰ জাতি বাচক বিশেশ্ব সংজ্ঞা বাচক বিশেষ্ব বস্তুবাচক বিশেষ গুণবাচক আৰু ক্ৰীড়া বাচক পাঁচ প্ৰকাৰ এতিয়া জাতিবাচক বিশেষ যি বিশেষ পদে কোনো জাতিৰ নাম বুজাই তাক জাতিবাচক বিশেষ বোলে আকৌ জাতিবাচক বিশিষ্ট আমি বিশেষ পদক দুভাগত ভগাব পাৰোঁ প্ৰাণীবাচক বিশেষ আৰু অপ্ৰাণীবাচক বিশিষ্ট এতিয়া অপ্ৰাণীবাচক বিশেষ প্ৰাণীবাচক বিশিষ্ট প্ৰাণীবাচক বিশিষ্টৰ ভিতৰত মানুহ গৰু ঘোঁৰা মাছ ইত্যাদি সকলো কৰিব আৰু অপ্ৰাণীবাচক বিশিষ্ট পদৰ ভিতৰত গছ লতা পৰ্বত পাহাৰ ইত্যাদিবোৰ পৰিব তাৰপিছত আকৌ সংজ্ঞা বা নাম বাচক বিশেষ যি বিশেষ পদে ব্যক্তিৰ বা আন কোনো নাম বুজায় তাক সংজ্ঞা বাচক বিশিষ্ট বুলিয়ে ইও প্ৰাণী বা অপ্ৰাণী বাচক দুভাগৰ হ'ব পাৰে প্ৰাণীবাচক বুলি ক'লে আমি ৰাম হৰি যু মধু ইত্যাদি চব নামবিলাকৰ আমি নামবিলাককেই প্ৰাণী বাচক বিশিষ্টৰ ভিতৰত ধৰিম আৰু অপ্ৰাণিবাচক যেনে ঠাইৰ নাম গুৱাহাটী নগৰ গুৱাহাটী নগাঁও ভাৰত অসম মহাভাৰত বেলি হিমালয় ইত্যাদি সকলোবোৰ অপ্ৰাণিবাচক বিশিষ্ট তাৰপিছত তিনি নম্বৰতে হ'ল তোমাৰ বস্তুবাচক বিশেষ্ব বস্তুবাচক বিশেষ বিলাক আমি সেইবিলাক হ'ল তোমাৰ যিকোনো বস্তুৰ নামেই বস্তু বাচক বিশিষ্টৰ ভিতৰত পৰিব বস্তু বা পদাৰ্থৰ নাম বুজোৱা নাম বুজোৱা নাম বুজাবলৈ আমি বিশেষ পদ যিটো ব্যৱহাৰ কৰোঁ সেইটোৱেই হ'ল বিশেষ সেইটোৱেই হ'ল বস্তু বাচক বিশেষ যেনে ধান মাহ মাহ লোহা দা কটাৰী ইত্যাদি সকলোবোৰ পৰিব আকৌ গুণ বাচক বিশেষ গুণ বাচক বিশিষ্টটো হ'ল যি বিশেষ পদে গুণ অৱস্থা আদিৰ নাম বুজায় তাকেই গুণবাচক বিশিষ্ট বোলে যেনে দয়া ক্ষমা হিংসা সাধুতা নম্ৰতা বিদ্যা শিক্ষা ইত্যাদি সকলোবোৰ যিবোৰ আমি গুণ তাৰমানে সেই গুণবিলাককেই গুণবাচক বিশিষ্ট পদৰ ভিতৰত ধৰিব পাৰোঁ তাৰপাছত হ'ল তোমাৰ ক্ৰীড়া বাচক বিশিষ্ট ক্ৰীড়া মানে আমি সকলোৱে জানো ক্ৰীড়া মানে কাম এতিয়া যি বিশেষ পদে কোনো ক্ৰীড়া বা কাৰ্যৰ নাম বুজায় তাকেই ক্ৰীড়া বাচক বিশিষ্ট বোলে যেনে খোৱা নাচা খোজকাঢ়ি যোৱা ইত্যাদি সকলোবোৰ কামকে আমি ক্ৰীড়া বাচক বিশিষ্ট বুলিব পাৰোঁ ইয়াৰ উপৰিও কিছুমান কালবোধক বিশিষ্ট শব্দ আছে সেইবিলাক হ'ল যেনে দিন ৰাতিপুৱা মাহ বছৰ ইত্যাদি সকলো আমাৰ বিশেষ কালবোধক বিশিষ্ট পদৰ ভিতৰত ধৰিব পাৰোঁ খুব সম্ভৱ তোমালোকে বুজি পালা অকণমান আভাস পালা বিশেষ পদ কি কেনেধৰণৰ